অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। পুনৰ বিভিন্ন ধৰণৰ পদ মুকলি হৈছে। তো এইটো হৈছে কেন্দ্ৰীয় বিদ্যালয় সংগঠনত পদ মুকলি হৈছে আৰু ইয়াতে শিক্ষাগত অৰ্হতা, হাই ছেকেণ্ডেৰী পাছ, ডিগ্ৰী পাছ তেনেকুৱা হ'লে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে চাওক, টোটেল পোষ্ট 13,404 খালী হৈছে। তো ইয়াতে UDC, LDC, ছেকশ্যন অফিচাৰ, তো তেনেকুৱাকৈ বিভিন্ন ধৰণৰ পোষ্ট খালী হৈছে। তো কেনেকৈ এপ্লাই কৰিব লাগিব সম্পূৰ্ণ ভিডিঅ'ত আপোনালোকে গোটেইখিনি কথা গম পাব। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। চাওক, এইখন হৈছে এডভাৰটাইজমেণ্ট, তো KVS কেন্দ্ৰীয় বিদ্যালয় সংগঠন। তো ইয়াতে টোটেল 13,404 পোষ্ট, এপ্লাইটো অনলাইন যোগে কৰিব লাগিব। লাষ্ট ডেটটো দিয়া হৈছে 26 ডিচেম্বৰ 2022। অফিচিয়েল ৱেবছাইটটো দিয়া হৈছে আৰু ইয়াতে খালী হৈছে চাওক 13,404 টিচিং আৰু নন টিচিং, অৰ্থাৎ শিক্ষক পদৰ কাৰণে খালী আছে, আৰু নন টিচিং অৰ্থাৎ যিটো UDC, LDC তেনেকুৱা ধৰণৰ শিক্ষক নোহোৱা পোষ্টো খালী আছে বিভিন্ন ধৰণৰ। তো ইয়াতে খালী হোৱা প্ৰথম আছে এছিষ্টেণ্ট কমিশ্যনাৰ, তো ইয়াতে 52টা পোষ্ট খালী হৈছে। প্ৰিন্সিপালৰ 239টা, ঠিক তেনেকৈ ভাইচ প্ৰিন্সিপালৰ 203টা, পষ্ট গ্ৰেজুৱেট টিচাৰ 1409টা, ঠিক তেনেকৈ ট্ৰেইনড গ্ৰেজুৱেট টিচাৰ 3,176টা, প্ৰাইমাৰী টিচাৰ 6,414টা, ঠিক তেনেকৈ PRT মিউজিক, তো ইয়াৰ কাৰণে 303টা, লাইব্ৰেৰিয়ানৰ কাৰণে 355টা খালী হৈছে। ফাইনেন্স অফিচাৰ 6টা, এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিলৰ কাৰণে 2টা, এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ ASO 156টা, ছিনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট অৰ্থাৎ UDC 322টা, জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট LDC ইয়াতে 702টা খালী হৈছে, হিন্দী ট্ৰান্সলেটৰ 11টা, ষ্টেনগ্ৰাফাৰ গ্ৰেড 2টা, তো ইয়াতে গ্ৰেড 2 ইয়াতে 6টাকৈ খালী হৈছে। তো এই যিকেইটা পোষ্ট খালী হৈছে, এই পোষ্টসমূহত ভিন্ন ধৰণৰ কোৱালিফিকেশ্যন লাগিব, তো শিক্ষা ভিন্ন ভিন্ন লাগিব। তো ইয়াতে যিটো UDC পোষ্ট খালী হৈছে, তো UDC যিটো ছিনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট, তো UDC পোষ্টত নিশ্চয়কৈ ইয়াতে গ্ৰেজুৱেশ্যন পাছ কৰিলে এপ্লাই কৰিব পাৰিব। আৰু যিটো ইয়াতে আছে জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট LDC, তো এইবোৰত হাই ছেকেণ্ডেৰী পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে কিছুমান পদত টাইপিং লাগিব, তো আপোনালোকে ইংলিছ যিটো টাইপিং সেইটোও থাকিব লাগিব, আৰু কম্পিউটাৰ নলেজ জানিব লাগিব। কম্পিউটাৰ থাকিলেহে এইবোৰ পোষ্টত এপ্লাই কৰিব পাৰিব। তো এইটো এটা সৰু শ্বৰ্ট এডভাৰটাইজমেণ্টহে প্ৰকাশ পাইছে। তো সম্পূৰ্ণ যিটো এডভাৰটাইজমেণ্ট সেইটো বৰ্তমানলৈকে অহা নাই, তো সেইটো আহিব, কম সময়ৰ ভিতৰতে আহিব। তো সেইটো আহিলে আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকক ভালদৰে দেখাই দি দিম, ক'ত কি কোৱালিফিকেশ্যন লাগে। তো ইয়াতে সম্পূৰ্ণকৈ কৈ দিয়া নাই, আৰু ইয়াতে বয়সৰ সময়সীমাও ইয়াতে সম্পূৰ্ণ ঠিককৈ কৈ দিয়া নাই। তো ইয়াতে কিছুমান পদত 30 বছৰলৈ পাৰিব, কিছুমান পদত 35 বছৰ 40 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব, আৰু ইয়াতে এটা এপ্লিকেশ্যন ফিজো জমা দিব লাগিব এপ্লাই কৰিবলৈ হ'লে। তো ইয়াতে এপ্লিকেশ্যন ফিজটো অকণমান বেছি, জেনেৰেল OBC EWSৰ কাৰণে 1,000 টকা এপ্লিকেশ্যন ফিজ ৰাখিছে, আৰু SC ST PWD ESMৰ কাৰণে কোনো এপ্লিকেশ্যন ফিজ দিব নালাগে, আৰু পে'মেণ্টটো অনলাইন যোগে এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। আৰু ইয়াতে চব এপ্লিকেশ্যন ফিজটো অনলাইন যোগে জমা দিব লাগিব, আৰু ইয়াতে এপ্লাই কৰিবলৈ হ'লে অনলাইন যোগে এপ্লাই কৰিব লাগিব। আৰু ইয়াতে ষ্টাৰ্টিং যিটো এপ্লাই কৰাৰ লিংক, সেইটো 5 ডিচেম্বৰৰ পৰাহে খুলি দিয়া হ'ব। তো 5 ডিচেম্বৰৰ পৰা লাষ্ট ডেট ৰাখিছে 26 ডিচেম্বৰ ভিতৰত এপ্লাই কৰিব পাৰিব। তো এতিয়ালৈকে এইটো অনলাইন এপ্লিকেশ্যনৰ লিংকটো খুলি দিয়া নাই, আৰু তো 5 ডিচেম্বৰৰ আগত আপোনালোকে যিটো সম্পূৰ্ণ এডভাৰটাইজমেণ্ট সেইটো পাই যাব, তেতিয়া মই ভিডিঅ' আকাৰে আপোনালোকক সেইটো জনাই দি দিম। আৰু ইয়াতে যদি আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্ট চাব বিচাৰে, তো ইয়াতে এডভাৰটাইজমেণ্ট ডিটেইলছত ক্লিক কৰি যিটো সৰু শ্বৰ্ট নটিচ আহিছে সেইখন চাব পাৰিব। আৰু ইয়াতে যিসমূহ পোষ্ট খালী হৈছে, তো গোটেইবোৰৰ দৰমহাসমূহ খুবেই ভাল হয়। তো আপোনালোকে দৰমহাবোৰ 85,000ৰ পৰা আৰম্ভ কৰি 80,000 90,000 পৰ্যন্ত থাকিব। আৰু ইয়াতে চাওক, ইয়াতে এটা কথা, এইটো যিহেতুকে কেন্দ্ৰীয় বিদ্যালয়ৰ
কেন্দ্রীয় বিদ্যালয় সংগঠনের তরফের পৰা আহিছে। তো ইয়াতে এইটো গোটেই ভাৰততে ইয়াৰে যিসমূহ পোষ্ট 13,404 পোষ্ট খালি হৈছে গোটেই ভাৰততে ভকাই দিয়া হ'ব। তো অসমতো বহুতো কেন্দ্রীয় বিদ্যালয় আছে, তো তাতে ইয়াতে আপোনালোকে অসমতে পোষ্টিংসমূহ পাব পাৰে। যদি আপোনালোকে অসমৰ পৰা এপ্লাই কৰে অসমতে পোষ্টিং পাব। তো যদি এপ্লাই কৰিবলৈ মই ডেসক্রিপশনত লিংকটো দি দিম, যেতিয়া ইয়াৰে লিংকটো খোল খায় তেতিয়া মই লিংকটো তারপরে আপনাদের এপ্লাই করব। তো আপনাদের আমার চ্যানেলটা লাইক আর সাবস্ক্রাইব করব। ধন্যবাদ।